Hello everyone, welcome to Assamese Kitchen and Recipes. Mur channel le punor ebar apnalokok swagatam janalo. Mur subscriber hokole koi asile je ba tumar olop kapuror collection dekhabasun hehe bhabilu aji muga aru tosor olop kapuror collection dekhao ebila not for sale apnaloke khali sabor karone he ahok tetia hole mur muga aru tosor collection khini sao video tur majole jao bolok. প্রথমে আমি এনেকে চাইলাম তারপর আমি অল্প খুলি খুলি সাম নহয় জানো এখিনি হইছে মোর মুগা আর টসর কালেকশন এখিনি অল্প সিম্পল আর এখিনি আপনার অল্প মান গর্জিয়াস আপনালকে কি কয় কেনে কো পায় মু কমেন্ট করি নিশ্চয় জানাবো আহক তেতিয়া হলে ভাল কই সাম যিকোনো কামে মিঠাৰে আৰম্ভ কৰিব লাগে বুলি কয় নহয় সেহে আজি মোৰ কাৰণে জিজুৰ মুগাৰ কাপোৰ অতি মৰমৰ আৰু মোৰ মিঠা মিঠা ভাবৰ সেই কাপোৰযোৰ দিয়ে আপোনালোকক আৰম্ভ কৰো আহক ভিডিঅটো এইযোৰ মোৰ উকা মুগাৰ মেখেলা এছো এনেকৈ একেবাৰে উকা আৰু তাতে মই এনেকৈ কালাৰ দহি বটি লৈছো মই নিজে বটা নাই এটো মই বেলেগৰ হতে বটাই লৈছো আৰু ইয়া সক এই দহিখিনি যে কালারফুল সেই কারণে মই ব্লাউজটো ঠিক তেনেকুৱা ধৰণৰ অলপ ডাঠ কাপোৰ মানে বুয়া কাপোৰৰ নিচিনা যেটো কার্পেটৰ নিচিনা তল ফালেও যে উলাই থাকে তেনেকুৱা এটা কাপোৰ লৈ মই ব্লাউজটো সিলাই লৈছো আৰু লগত মই লওঁ এই পার্সটো কারণ কাপোৰযোৰ যে উকা সেহে মই এই দুটা বস্তু যদি লৈ লওঁ তেতিয়া হলে খুব ব্রাইট দেখা যায় আৰু ইয়াৰ লগত মই পিন্ধো এটো এ গোল প্লেটেড হয় ইয়া এনেকুৱা ঝুমকা হয় এইটো গতিকে আৰু চেণ্ডেলযোৰ যদি খুব ধুনীয়া এযোৰ পিন্ধা যায় তেতিয়াহ'লে খুব গৰ্জিয়াছ দেখি সেয়েহে এইযোৰ কাপোৰ আপোনালোকক মই প্ৰথমেই দেখুৱালোঁ আপোনালোকৰ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি নিশ্চয় জনাব বহাগ বিহু আহি আছে সেয়েহে আজি এই বহাগৰ লগত মিলাই মুগাৰ ৰঙা মুগাৰ মেখেলাৰ ছেট এটা দেখুৱাওঁ এই কাপোৰযোৰ কিন্তু একেবাৰে পিয়ৰ মুগাৰ হয় খুব ডাঠ আৰু খুব ধুনীয়া কাপোৰৰ কাৰণ এইযোৰ কেতিয়া লোৱা জানে 1997তে লোৱা সেয়েহে আজিকালি মুগাৰ নিচিনা নহয় আজিকালিও পোৱা যায় কিন্তু এইবিলাক কাপোৰত একেবাৰে ভেজাল নাছিলে তেতিয়া খুব ধুনীয়া মোৰ কাৰণেতো খুব ধুনীয়া আৰু খুবেই বেছি গৰ্জিয়াছ মই আচলতে ইমান গৰ্জিয়াছ কাপোৰ নিপিন্ধোৱেই কিন্তু আপোনালোকক আজি দেখাবৰ কাৰণে দেখালোঁ আৰু মোৰ ছোৱালীহঁতে দুইজনীয়ে খুব বিহু নাছিলে এইযোৰ সৰু থাকোঁতে পিন্ধি পিন্ধি মই পিন্ধা নাই বুলিয়ে ক'ব পাৰি আচলতে কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব এই সৰু সৰু দহি বটা আছে বুটাবিলাক চাওক মেখেলা আৰু ইয়াতে যিকোনো অসমীয়া গহনাই পিন্ধিব পৰা যায় নহয় জানো আৰু এইটো পিয়ৰ কাঞ্জি ভৰম চিল্কৰ এইটো এটা ব্লাউজ ৰঙা কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব এইযোৰ মোৰ একেবাৰে নতুন মুগাৰ কাপোৰ একে উকা মুগাৰ কাপোৰ এটা মোৰ লোৱা আছিলে আৰু সেই মুগাৰ কাপোৰটোত ভাবিলোঁ কি কৰিম কি কৰিম ভাবিলোঁ যদি এম্ব্ৰইডাৰী কৰোঁ অলপ দিনৰ পিছত আমনিও লাগি যাব পাৰে নহয় জানো সেয়েহে এটা বুদ্ধি কৰিলোঁ মই নিজেই ইয়াৰ ডিজাইনাৰ হ'লোঁ এযোৰ কাপোৰ কিনিলোঁ কটন মানে অলপ মিক্স থকা আজিকালি কাপোৰবোৰ যে পায় সেয়া গ্ৰে বৰ্ডাৰ থকা এই গোটেই বৰ্ডাৰখিনি মই খুলি ইয়াত লগাই দিলোঁ আৰু এনেকৈ ইয়াত দহি বটি দিছোঁ চাওক দহি বটি দিছোঁ গোটেই বস্তুখিনি ইয়াতে এয়া মই মেখেলাৰ পাৰ্টটো খুলি ইয়াত লগাই দিলোঁ কাটি আৰু এইটো মই ইয়াত পাৰ্চ লওঁ আৰু এইডাল মোৰ ক্লেৰ এডাল নেকলেচ এই নেকলেচডাল ইয়াৰ লগত মোৰ খুব বেছি ভাল লাগে চেণ্ডেলযোৰো মিলাই পিন্ধিলে খুব ভাল লাগে গৰ্জিয়াছ দেখি সেয়েহে মই এইটো ডিজাইন কৰিলোঁ আপোনালোকৰ বাৰু কেনেকুৱা লাগিলে মই ডিজাইনাৰ হোৱা এই কাপোৰযোৰ মোক নিশ্চয় কমেণ্ট কৰি জনাব
এই কাপোৰযোৰৰ পৰা মোৰ দুটা ব্লাউজ উলাল মানে হে আগৰ জিজু কাপোৰ কাটিছিলোঁ তাৰ পৰা এটা মোৰ যেটো নরমাল ব্লাউজ তেনেকুৱা এটা নরমাল ব্লাউজ সিলাই ললো আৰু এটা দীঘল হাতৰ সিলাই ললো সব এনেকৈ এতিয়া বাৰু কেনে কৈ লাগিছে সব গুটি হাজুৰ কমপ্লিট যেন লাগিছে নে বাৰু মই পিন্ধি খুব ভাল পাওঁ এই কাপোৰযোৰ বিহু বুলিয়েই লৈছোঁ আচলতে দুই বেগটো লওঁ ইয়াৰ লগত মই এনেকৈ মেচিং কৰি কৰি বস্তুবিলাক ল'লে খুব ভাল লাগে মোৰ সেয়েহে এনেকৈ কৰোঁ এইযোৰ এযোৰ মোৰ বহুত মৰমৰ আৰু পুৰণা মুগা কাপোৰ এইযোৰ মোৰ মায়ে প্ৰায় 35 ইয়েৰ্ছৰ আগতেই কিনি থৈছিলে মই পিন্ধিবৰ কাৰণে এয়া চাওক মই খুব সযতনে এই কাপোৰযোৰ ৰাখি থওঁ এয়া চাওক কেছ পচা ডিজাইন বুলি কয় এইটো নহয় জানো এইটো কেছ পচা ডিজাইন আৰু লগ মাজে মাজে এনেকৈ কালাৰফুল বুটা আছে খুব মৰম লাগে কাপোৰযোৰ পিন্ধা মোৰ খুব কমেই হৈছে কিন্তু মই খুব মৰমত ইয়াক ৰাখি থওঁ কাৰণ এইটো মাৰ মৰমৰ চিন মোৰ এয়া চাওক পাৰিটো কেনেকুৱা 35 ইয়েৰ্ছৰ আগতেই কিজানি মায়ে মোক এযোৰ কাপোৰ আনি দিছিল তেতিয়া অকণমান পিন্ধা হৈছিল এতিয়াতো ইমান বেছি পিন্ধাও নহয় নহয় জানো মুগাৰ কাপোৰ পিন্ধিনো ক'লৈ যাব সদায় এয়া কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব সেই তেতিয়াতেই মায়ে এনেকৈ দহি বটি দিছিলে আশা কৰোঁ আপোনালোকৰো ভাল লাগিব মোক কমেণ্ট কৰি জনাব অলপ য়েল্লোইছ মুগাটো আপোনালোকে কালাৰটো কেনেকুৱা দেখিছে মই কেমেৰাৰ ফটোত গম পোৱা নাই অলপ ব্ৰাইটনেছ আছে কালাৰ সূতাবিলাকৰ খুব মৰম লগা আচলতে কিন্তু মোৰ ইয়াতে লাইটটো অলপ কম আহিছে নেকি অলপ বেলেগ কালাৰ দেখা গৈছে মোক কমেণ্ট কৰি জনাবচোন এখন চোন এখন মেখেলা ডিজাইনটো একে একে মানে লাহে লাহে কেছটোকে এনেকৈ কণ্টিনিউ কৰি যোৱা অলপ বেলেগ ধৰণৰ নহয় জানো মুগাৰ ছিটযোৰ এইযোৰ এযোৰ মোৰ টছৰ কাপোৰ মই পুৰণা এই কালাৰফুল এই কাপোৰটোৰ এযোৰ পাটৰ ছিট আছিলে বহুত বেছি কাঢ়া ৰং মই পিন্ধিবলৈ অকণমান টান পাওঁ সেয়েহে কি কৰিলোঁ এক কেজিৰ কাপোৰৰ পৰা এই গোটেই বস্তুখিনি উলিয়াই মই এনেকৈ ৰেডি কৰি ল'লোঁ তাতে যিখিনি দহি বটা আছিল সেইখিনিও মই ইয়াতে এড কৰি দিছোঁ আগৰ কাপোৰযোৰত ইয়াত চাওক এনেকৈয়ে গোটেই আচলটোৰ বস্তুখিনি এনেকৈ লগাই দিলোঁ সেইটো মই নিজে চিলাই নিজে তেনেকৈয়ে লগাই দিছোঁ আৰু এয়া হৈছে এনেকৈ পাৰিটো খুলি মই এনেকৈ লগাই দিছিলোঁ আৰু মাজৰ পৰ্চনটো মই পেলাই দিয়া নাছিলোঁ মোৰ যেতিয়া সৰু ছোৱালীজনী সৰু আছিলে তেতিয়া তাইক মই এটা কুৰ্তা চিলাই দিছিলোঁ ইয়াত চাওক এইযোৰ এইখন হৈছে মেখেলা কাপোৰটো খুব ধুনীয়া টচ মানে খুব ভাল লাগে ডাঠ কিছুমান টচ থাকে নহয় কোনো মিক্স নথকা তেনেকুৱা ধৰণৰ এয়া কেনেকুৱা লাগিছে বাৰু মোক কমেণ্ট কৰি জনাব মোৰ এনেকুৱা দীঘল হাতৰ ব্লাউজ এটাও আছে আৰু টচৰ এনেকুৱা ব্লাউজো আছে মই তেনেকৈয়ে মিলাই পেলাই কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব এবাৰ এনেকৈ চাওক কাপোৰযোৰ ডিজাইনটো অৰ্ণামেণ্টেল ডিজাইন টাইপ আছিলে এইটো ফাৰ্ষ্ট আৰু এইটো ডিঙিয়া আৰু কালো ইয়াৰ লগত অলপ বগা ধৰণৰেই পিন্ধোঁ মই কেনেকুৱা লাগিছে নিশ্চয় জনাব এইযোৰ এযোৰ মোৰ টছৰ কাপোৰ চাওক পিংক এণ্ড ব্লু কম্বিনেশ্যন খুব মৰম লগা কাপোৰ এনেকৈ দীঘলীয়াকৈ বুটাবিলাক আছে পাৰিটো ইয়াৰ লগত ইয়াৰ লগৰ ব্লাউজ এটাও আছে কিন্তু মই এই ব্লু শ্লিপলেছ ব্লাউজটোতো বেছি ভাল লাগে মোৰ আৰু
এতিয়া মই এই গহনাটো পিন্ধো মেখেলা মাজৰখিনি খালি উকা যিটো উকা সেইকাৰণে বাকীখিনি গৰ্জিয়াছ হোৱাৰ কাৰণে ব্ৰাইট দেখি ভাল লাগে আৰু ব্লাউজটো ব্ৰাইট হোৱাৰ কাৰণে মই ভাল পাওঁ আপোনালোকে কেনেকুৱা পায় ক'ব এযোৰ মিচিং ডিজাইনৰ এযোৰ টচৰ কাপোৰ মই ডিজাইনাৰ এগৰাকীৰ পৰা লোৱা আছিলে কিন্তু এই কাপোৰযোৰ আছিলে চাদৰখন বহুত বেছি বহল আৰু এই পাৰিটো যে দেখিছে ছেইম এনেকুৱা পাৰিয়েই ছাইডতো আছিলে আৰু বহুত বেছি বহল কাৰণে মই সেই পাৰিটো খুলি পেলালোঁ কাৰণ সেইযোৰ একেবাৰে কমন হৈ যায় সেয়েহে মই এইখিনি অলপ এনেকৈ মেৰিয়াই পেলাই চিলাই দিলোঁ আৰু ঠেক কৰি পেলালোঁ চেক কৰি পেলালোঁ আৰু এতিয়া অকণমান মোৰ পিন্ধি বেছি ভাল লাগে পাৰিটো থৈ দিছোঁ কেতিয়াবা ক'ৰবাত লগাম নহ'লে ইয়াতেই লগাই ল'ম কেতিয়াবা আকৌ মন গ'লে আৰু এইখন হৈছে মেখেলা আৰু এইটো চাদৰটো সেইটো পিছৰে হয় ইয়াতে কেতিয়াবা বেলেগো ব্লাউজ পিন্ধিলে ভাল লাগে কিন্তু মই এইটোৱে পিন্ধো প্ৰায়ে আৰু চিম্পুলৰ ভিতৰত এতিয়া অকণ পিন্ধি বেছি ভাল লাগে মোৰ পাৰিটো থকাতকৈ আপোনালোকক কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি নিশ্চয় জনাব এযোৰ এযোৰ মোৰ টচৰ আৰু পাত ছাইডত থকা বগা পাতত বনাৰ কাম কৰা এনেকুৱা এযোৰ কাপোৰ মোৰ ভাল লাগে মৰম লাগে চিম্পুলৰ ভিতৰত আপোনালোকে মন কৰিছে চাগে মই যিবিলাক কাপোৰ পিন্ধোঁ সাধাৰণতে সেইবিলাক বহুত বেছি চিম্পুল হয় মই চিম্পুলৰ ভিতৰতেই অকণমান ষ্টাইল কৰি ভাল পাওঁ এয়া ডাঙৰকৈ ডাঙৰ দীঘল হাতৰ এটা টচৰ ব্লাউজ চিলাই ল'লোঁ আৰু এই ডাইলটোৰ লগত এইটো গোল্ডেন এণ্ড চিলভাৰ মিক্স এটা পাৰ্চ কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাব এইখন এখন ছিংগল মেখেলা অলিভ গ্ৰীণৰ ফুল তাতে য়েল্ল' য়েল্ল' এণ্ড হোৱাইট এটা আছে মৰম লগা মানে মোৰ মাৰ বহুত পুৰণা কাপোৰ এযোৰ আৰু মই আপোনালোকক এযোৰ দেখুওৱাৰ মূল উদ্দেশ্য হৈছে এই যে ৰিহাখন দেখিছে এইখন মোৰ আজো আইতাই বোৱা নিজ হাতে মুগা কাটি এয়া ঘৰত এনেকৈ বৈছিলে তেখেতসকলে এইকাৰণে মই এইখন খুব মৰমেৰে সাঁচি থৈছোঁ বহুত কিমান বয়স হ'ল এইখনৰ মই আৰু নাজানো কিন্তু বহুত বেছি পুৰণা কাৰণ মোৰ মাৰেই বয়স এতিয়া 80ৰ ওচৰাচৰি হৈছে আইতা আৰু আইতাৰো মাকে বোৱা আপুনি চাওক এতিয়া মই এইখন ধুনীয়াকৈ থৈ দিছোঁ মোৰ পিন্ধা খুব নহয় কিন্তু মই এনেকৈ মিলাই থৈ দিছোঁ যাতে কেতিয়াবা মোৰ ছোৱালীহঁতে চাব পাৰে আৰু ইচ্ছা কৰিলে পিন্ধিবও পাৰে নহয় জানো এইযোৰ চাওক এতিয়া ৰিহা বহুত দীঘল ৰিহাখন জানে আৰু কাপোৰটো খুব ভাল ভাল মানে আৰু নিজে বোৱা নহয় জানো এইটো অলিভ গ্ৰীণৰ এটা পাৰিও আছে আৰু এইটো পাৰ্পল কালাৰৰ কেনেকুৱা লাগিছে মোক নিশ্চয় জনাব আপোনালোকে এই উকা মেখেলা এখন এখন আপোনালোকে বিশ্বাস কৰে নে নকৰে মোৰ 1987ত স্কুল কৰা মেখেলা এখন এতিয়াও মই সাঁচি থৈছোঁ ইয়াক মৰমতে আৰু ইয়াৰ লগত মিলাই এইখন এখন ৰিহা পিন্ধিব পাৰি ইচ্ছা কৰিলে আৰু এইখন হৈছে কেঁচা মুগাৰ চাদৰ মেখেলাৰ ছেট যিটো আমি নামঘৰ বা কিবা মন্দিৰলৈ গ'লে খুবেই বেছি ইউজ হয় নহয় জানো কফি কালাৰৰ ফুল খুব মৰম লাগে আপোনালোকৰ কেনেকুৱা লাগে মোক জনাব আৰু এইযোৰ এযোৰ চিম্পুল ছেটৰ ভিতৰত এইখন মেখেলা মোক মায়ে দিছিলে টচৰ আৰু এই টচ এইখন মেখেলাৰ লগত মিলাই মই এগৰাকী ডিজাইনাৰৰ হতুৱাই এই চাদৰখন বনাই লৈছিলোঁ মৰম লাগে নহয় আৰু এখন
এটো এটা সিম্পল সেটৰ ভিতৰত টছৰে হয় কিন্তু অলপ পাতল এয়া সবৰে ঘৰে ঘৰে থাকে এনেকুৱা আৰু কিন্তু মই ইয়াৰ যিটো পাৰি সেই পাৰিটো মই ইয়াতে লগোৱা নাছিলোঁ আৰু নালগাই মই এই ব্লাউজটোৰ পিছফালে লগাই দিছিলোঁ পিছফালে গোটেইবিলাকতে লগাই দিছিলোঁ গতিকে কাপোৰযোৰ অলপমান তেতিয়া বেলেগ হৈ যায় মোৰ এই কানেকশ্যনৰ ভিডিঅ'টো চাই আপোনালোকৰ কেনেকুৱা লাগিল মোক কমেণ্ট কৰি নিশ্চয় জনাব অলপ দীঘল হৈছে চাগে এই ভিডিঅ'টো কিন্তু তথাপিও আপোনালোকক মোৰ এই কানেকশ্যনখিনি দেখুৱালোঁ এতিয়া চাই পেলাই মোক কমেণ্ট কৰিব বুলি আশা ৰাখিলোঁ পুৰণা কাপোৰ হ'লেও আপোনালোকলৈ মৰমেৰে আগবঢ়ালোঁ আৰু কিবা কিবি দেখাম বুলি ভাবি আছোঁ আপোনালোকক আপোনালোকৰ যদি চাবলৈ মন আছে তেতিয়াহ'লে মোক নিশ্চয় কমেণ্ট কৰি জনাব আৰু বাকীবিলাক কাপোৰ আপোনালোকৰ চাবলৈ মন